যে 7টা বজাত এই মৰিগাঁৱৰ FBI-এ ফোন কৰি ক'লে যে ইয়াতে এটা অপাৰেশ্যন কৰিব লাগে এটা ড্ৰাগছ পেডাৰক ধৰিবৰ কাৰণে। আমি ৰেডি হৈ আছোঁ, তেওঁৰ অপেক্ষা কৰি আছোঁ। তেওঁ অপাৰেশ্যনটো কৰি দিলে। এই কুহুমতলি তিনিআলি, এইটো কৰে শিৱস্থান কুহুমতলি তিনিআলি। পিছত মোক ফোন কৰি পেলাই ক'লে কথাটো যে অপাৰেশ্যন যোৱা নাই, গুলীচালনাৰ পিছত জনালে যে এনেকৈ এনেকৈ হৈছিল, পাব্লিকে মোৰ লগত হিচাই হিচি কৰিছিলে। তেতিয়া একটা মই বেংক ইকৰামুল আৰু শুকুৰ আলী আটক কৰি লৈ গ'ল। পলাও নাই, ইয়াতে দুজনক লৈ গৈছে। নাইটো শুনা নাই, এইটো অলপ হিচাই হিচি হৈছে, হাতাহাতি হৈছে। তেওঁ তেতিয়া তেওঁ ব্লেংক ফায়াৰ কৰিছে, মানুহ আঁতৰি গ'ল, তাৰপিছত দুইটাক উঠাই লৈ গ'ল। এইখিনি না কোনো যিটো অভিযান চলাইছিলে মৰিগাঁও, আৰু তাৰমানে এইটো টেকনিকেলি পইণ্ট এইটো হ'ব পাৰে, তেওঁ ইফালে পৰা যদি আহে যে থানাৰ আগত সেই অপাৰেশ্যনৰ টাইমটো পাই গ'ল, তাতে এই অপাৰেশ্যনটো কৰি অজ্ঞাতে নহয়তো আহিব বিচাৰিছে। তেওঁ কৈছিলে মোক যে মইতো সিফালে পৰা আহিছোঁ, যে থানাত সোমাব পৰা নাই, মই অপাৰেশ্যনটো কৰি দিলোঁ, ইয়াত মানুহ পালোঁ। যে 7টা বজাত এই মৰিগাঁৱৰ FBI-এ ফোন কৰি ক'লে যে ইয়াতে এটা অপাৰেশ্যন কৰিব লাগে এটা ড্ৰাগছ পেডাৰক ধৰিবৰ কাৰণে। আমি ৰেডি হৈ আছোঁ, তেওঁৰ অপেক্ষা কৰি আছোঁ। তেওঁ অপাৰেশ্যনটো কৰি দিলে এই কুহুমতলি তিনিআলি, এইটো কৰে শিৱস্থান কুহুমতলি তিনিআলি। পিছত মোক ফোন কৰি পেলাই ক'লে কথাটো যে অপাৰেশ্যন যোৱা নাই, গুলীচালনাৰ পিছত জনালে যে এনেকৈ এনেকৈ হৈছিল, পাব্লিকে মোৰ লগত হিচাই হিচি কৰিছিলে। তেতিয়া একটা মই বেংক ইকৰামুল আৰু শুকুৰ আলী আটক কৰি লৈ গ'ল। পলাও নাই, ইয়াতে দুজনক লৈ গৈছে। নাইটো শুনা নাই, এইটো অলপ হিচাই হিচি হৈছে, হাতাহাতি হৈছে। তেওঁ তেতিয়া তেওঁ ব্লেংক ফায়াৰ কৰিছে, মানুহ আঁতৰি গ'ল, তাৰপিছত দুইটাক উঠাই লৈ গ'ল। এইখিনি না কোনো কাৰো যিটো অভিযান চলাইছিলে মৰিগাঁও, আৰু তাৰমানে এইটো টেকনিকেলি পইণ্ট এইটো হ'ব পাৰে, তেওঁ ইফালে পৰা যদি আহে যে থানাৰ আগত সেই অপাৰেশ্যনৰ টাইমটো পাই গ'ল, তাতে এই অপাৰেশ্যনটো কৰি অজ্ঞাতে নহয়তো আহিব বিচাৰিছে। তেওঁ কৈছিলে মোক যে মইতো সিফালে পৰা আহিছোঁ, যে থানাত সোমাব পৰা নাই, মই অপাৰেশ্যনটো কৰি দিলোঁ, ইয়াত মানুহ পালোঁ।